কিছুমান ভালপোৱা নৈ আৰু আকাশৰ দৰে। দূৰৈৰ পৰা চালে এনে লাগে যেন ক'ৰবাত মিলি গৈছে, কিন্তু সেয়া জানো মিলন? সেয়া মাত্ৰ দৃষ্টিবিভ্ৰম। মিলন কেতিয়াও নহয় নৈ আৰু আকাশৰ। তাৰ পাছতো নৈয়ে সদায় আকাশৰ নীলাখিনি বুকুত জিলিকাই বৈ থাকে চিৰদিন। নৈ বেৰঙী বুলি জানিও আমি নীলা বুলিয়েই কওঁ, কাৰণ তাত আকাশৰ বুকুৰ ৰং মিলি থাকে। এৰা কিছুমান প্ৰেম নৈৰ দৰে। মিলন অসম্ভৱ বুলি জানিও বুকুৱে সেই বিশেষজনৰ ভালপোৱাকে সামৰে। চিৰকাল চিৰদিন সেই ভালপোৱাতে জীয়াই থাকে। হাজাৰ ঘাট পাৰ হ'লেও নৈ বৈ থাকে, লগত আকাশৰ এবুকু নীলা।